এইবাৰ বিহুৰ বতৰত অভিনেত্ৰী আইমী বৰুৱাই এটা পিঠা বনালে, যিটো পিঠা আপোনালোকে হয়তো জীৱনত কেতিয়াও দেখা নাই। এয়া কেৰাহীত পানী দিছোঁ আৰু আমাৰ টেকেলিৰ তলত যে এনেকুৱা খেৰৰে মেৰুৱা থাকে গোলকৈ, তেনেকুৱা এটা সাজি লৈছোঁ। সেইটো দি এয়া কঁঠাল পাত কেইখনমান ধুনীয়াকৈ ধুই লওঁ, যে ঢাকোন মাৰি দিছোঁ যাতে ভাপ আহে। খুন্দি লোৱা পিঠাগুড়িখিনি পানীৰে জোখ কৰি পেলাই গুলি লৈছোঁ আৰু পাতলকৈ এটা লেপ দি কঁঠাল পাত কেইখন এনেকৈ খেৰৰ ওপৰত আনি চাব যাতে পানী নালাগে। এতিয়া ঢাকোনখন দি মাত্ৰ এক মিনিটমান সিজিব দিলেই হ'ল। আপোনালোকে ইচ্ছা কৰিলে ম'ম' ষ্টেণ্ডতো দিব পাৰে। আৰু এয়া দেখিব নহয়, লাহে লাহে যত্নকৈ মানে অকণমান ঠাণ্ডা হোৱাৰ লগে লগে এৰাব লাগে, গোটেই এখন এখন পাত হৈ ওলাই আহে। মই আপোনালোকক দেখুৱাবৰ বাবে আগতীয়াকৈ কৰিয়ে থৈছোঁ। এনেকৈ এবেলা ৰ'দত দিলেই হ'ল আৰু এতিয়া ভজাৰ লগে লগে চাবচোন কেনেকৈ ফুলি আহে। সেয়েহে কৈছোঁ, আজিৰ পৰা দোকানত কিনা ৰঙীন পাপৰ বাদ দিয়ক আৰু আমাৰ থলুৱাৰ জয় হওক।